ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে মোৰ সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ দিছোঁ আৰু জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভৱনৰ মহান মোৰ শ্ৰদ্ধাৰ গুৰুজনাক এইখনত সশ্ৰদ্ধে প্ৰণিপাত জনাইছোঁ। প্ৰভু যীশুৰ যোগেদি মোৰ জীৱনলৈ কেইটামান সাক্ষ্য আছে, সেয়েহে মই আপোনালোকৰ আগত অৱগত কৰিবলৈ লৈছোঁ। মোৰ নামটো শ্ৰী হিৰেণ গগৈ। মই প্ৰথম অসম আৰক্ষী বাহিনীৰ কনিষ্টেবল হিচাপে কাম কৰি আছোঁ। সেয়েহে প্ৰভু যীশুৰ যোগেদি মোৰ ঘৰখনত বহুত আচৰিত ধৰণে ঈশ্বৰে কাম কৰিলে। মোৰ ঘৰখনত বহুত ৰোগ আছিলে। দেউতাৰ 30 বছৰ কেঁচুমূৰীয়া বেমাৰৰ পৰা তেওঁ সুস্থ হৈছিলে আৰু মাৰো বহুত গাৰ বিষ, কঁকাল বিষ এইবিলাক আছিলে। মোৰ মানুহজনী চাইনাছৰ প্ৰব্লেমৰ পৰা সুস্থ হ'ল আৰু ছোৱালীজনীও নাকে তেজ ওলোৱাৰ পৰা সুস্থ হ'ল আৰু ল'ৰাটোৰ কাণে নুশুনা একান্তীয়া স্বভাৱ এটাৰ পৰা ৰোগৰ পৰা সুস্থ হ'ল আৰু ময়ো চাকৰি জীৱনত বহুত মদ ভাং যোৱা বেবিচাৰ এনেকুৱা বেয়া বেয়া মোৰ অভ্যাস আছিলে। কিন্তু মই সোমবাৰে মই নিৰামিষ খাই শিৱক মই সন্তুষ্ট কৰিব বিচাৰিছিলোঁ আৰু সেইবিলাকৰ নামে বহুত মই শপতো খাইছিলোঁ এই এনেকুৱা বেয়া কামবিলাক নকৰোঁ বুলি। কিন্তু মই শান্তি পোৱা নাছিলোঁ আৰু বহুত শপত খাওঁ কিন্তু মই আকৌ মই সেই বেয়া কামবিলাক মানে কৰিবলৈ ধৰোঁ। সেয়েহে তেনেকৈ থাকোঁতে মোৰ দাদাও এজন 2017 চনত ঢুকালে আৰু সি ঢুকোৱাৰ পিছতো মই জীৱনটোত এনেকুৱা এটা অশান্তি পাইছিলোঁ যেন মই ভাল ধৰণে মোৰ জীৱনটো পাৰ কৰিব নোৱাৰিছিলোঁ। ভৱিষ্যতটো মই কিবা অন্ধকাৰ যেন পাইছিলোঁ আৰু এদিন এই নামঘৰ জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভৱনৰ শুভবাৰ্তাটো পাই মই ইয়ালৈ আহিলোঁ। অহাৰ পিছতে মই ইয়াত প্ৰাৰ্থনা কৰিলোঁ প্ৰভু যীশুৰ নামত ঘৰখনৰ কাৰণে আৰু তেতিয়াৰ পৰাই মোৰ ঘৰখনলৈ শান্তি আহিলে আৰু যিবিলাক মোৰ বেয়া অভ্যাস আছিলে সকলোখিনি মই এৰিব পাৰিলোঁ। বহুত খং আছিলে মোৰ আৰু কেইজনমান সতীৰ্থকো মোৰ ছিনিয়ৰ এন চি অ'ছক মই মানে শাৰীৰিকভাৱে অপদস্থ কৰিছিলোঁ। এইখনতে মই তেওঁলোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ যাতে মোক ক্ষমা কৰি দিয়ে আৰু সেয়েহে কৈছোঁ আপোনালোকক যে জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভৱনটো কোনো ধৰ্মীয় অনুষ্ঠান নহয়। প্ৰথমতে ময়ো ধৰ্মৰ সংকটত পৰিম বুলি ভাবিছিলোঁ যে মই ধৰ্মটো বদলি কৰিব লাগিব নেকি, কিন্তু পিছত গম পালোঁ যে প্ৰভু যীশু গ্ৰহণ কৰিলে ধৰ্মটো সলনি নহয়, মানুহটোহে সলনি হয়। সেয়েহে সকলোকে কৈছোঁ যে যিখিনি সময়ত আমাৰ জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভৱনৰ মহান গুৰুজনাই গোটেই মানৱ জাতিৰ কাৰণে, গোটেই জাতিৰ ভাষাৰ কাৰণে যি প্ৰাৰ্থনা কৰি আছে আজি ৰাতিয়ে দিনে ক্ৰন্দন কৰি, তেনেস্থলত আমি তেওঁৰ লগত তেওঁৰ প্ৰাৰ্থনাত আমি সহভাগিতা হয়, একেলগে তেওঁৰ কাৰণে প্ৰাৰ্থনাহে কৰিব লাগে বুলি মই ভাবোঁ। আৰু প্ৰভু যীশুৱে কোনো ধৰ্ম দিবলৈ অহা নাছিলে। প্ৰভু যীশুৱে মানৱ জাতি কেনেকৈ শান্তি পায়, ৰোগৰ পৰা, দুখৰ পৰা, পাপৰ পৰা মুক্তি পায়, সেইখিনিহে তেওঁ দিবৰ কাৰণে পৃথিৱীলৈ আহিছিলে। সেয়েহে তেওঁ কৈছে, ময়ে বাট সত্য জীৱন, মোৰ যোগেদি নগ'লে পিতৃৰ ওচৰলৈ কোনো নাযায়। সেয়েহে আমি ঈশ্বৰৰ সকলো ঈশ্বৰৰ সন্তান, ঈশ্বৰৰ ওচৰলৈ যাবৰ কাৰণে একমাত্ৰ বাট সেয়ে প্ৰভু যীশু খ্ৰীষ্ট। সেয়েহে কোনেও যাতে এই জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভৱনটোৰ বিষয়ে বিৰুদ্ধে নকয় আৰু সকলোৱে যাতে যিমান আমাৰ মোৰ সতীৰ্থসকল আছে পৃথিৱীত অসমত গোটেই আৰু যিসকলে ৰোগত দুখত আছে সকলোৱে যাতে ইয়াত আহি পৰিত্ৰাণ পায় তাৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ আৰু এইখনত মহান গুৰুজনৰ কাৰণেও তেওঁ পৰিয়ালৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁক দীৰ্ঘায়ুস দিয়ক আৰু সকলোৱে যাতে তেওঁৰ যোগেদি পৰিত্ৰাণ পায়, সকলোকে যেন তেওঁ প্ৰাৰ্থনা কৰি দিয়ে তাৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ, সকলোৱে যাতে শান্তি পাওক। সেয়েহে মোৰ এই জীৱনৰ সাক্ষ্য আছিলে, আপোনালোকৰ আগত অৱগত কৰিলোঁ। পুনৰবাৰ ধন্যবাদ দিছোঁ প্ৰভু যীশুক আৰু মহান গুৰুজনাক আৰু যি ডাক্তৰীসকলে আজি অনেক কষ্ট কৰি এই জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা
ভগৱানত জড়িত হৈ যি ঈশ্বৰ আজি পৰিচৰ্যা কৰি আছে সকলোকে ধন্যবাদ দিছোঁ আৰু তেওঁলোকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ ঈশ্বৰে যাতে সকলোকে কুশলে ৰাখক। ধন্যবাদ প্ৰেইজালত। পুনৰবাৰ ঈশ্বৰক ধন্যবাদ দিছোঁ আৰু এই চাকতে মই আপোনালোকৰ আগত এইটো অৱগত কৰিছোঁ যে যিহেতু আজি চাৰিওফালে লকডাউন হৈ আছে কৰোণাৰ মহামাৰীৰ কাৰণে, সেয়েহে মই মোবাইলৰ যোগে এইটো ব্যক্তিগতভাৱে মই এই ভিডিঅ'টো বনাই আপোনালোকৰ আগত অৱগত কৰিছোঁ। ধন্যবাদ।